নমস্কাৰ, নলবাৰী চকু চিকিৎসালয় পৰিয়ালৰ ফালৰ পৰা সকলোলৈকে পবিত্ৰ দীপাৱলীৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ। দীপাৱলী পোহৰৰ উৎসৱ হৈ থাকক আৰু এই পোহৰে বিশ্বৰ পৰা সকলো যেন অপায় অমংগল দূৰ কৰি সকলোৰে বাবে এক শুভবাৰ্তা কঢ়িয়াই আনক, তাৰেই কামনা। উচ্চ প্ৰাবল্যৰ ফটকা বা ফুলজাৰি ব্যৱহাৰৰ পৰা আঁতৰত থাকক, কাৰণ আপোনাৰ ক্ষণিক আনন্দই আনৰ বাবে যাতে পুৰাব নোৱাৰা ক্ষতিৰ কাৰণ হৈ নপৰে তাৰ বাবে সদায় লক্ষ্য ৰাখক। আৰু লক্ষ্য ৰাখিব যাতে পৰিৱেশ প্ৰদূষণ নহয়, পৰিৱেশ প্ৰদূষণ নকৰিব। বর্জন কৰি আমাৰ যিখিনি স্থানীয় সামগ্ৰী আছে সেই সামগ্ৰীখিনিৰে এইবাৰৰ দীপাৱলী পালন কৰি চাওঁ আহকচোন। পোহৰেৰে উদযাপন কৰক দীপাৱলী, প্ৰদূষণেৰে নহয়।